হাই হেল্ল' কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালেই আছে মোৰ অন্য এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই আজি বনাবলৈ লৈছোঁ পটল দৈ দি পেনি ৰেচিপিটো বহুত ইজি হয় কিন্তু মইনো কেনেকৈ বনাওঁ সেইটোৱে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ চ' বইলাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ পটলখিনি বনাবৰ কাৰণে মই পটলকেইটা ভালকৈ ধুই ললোঁ আৰু বাকলি গুচাই দিলোঁ আৰু ইয়াতে এতিয়া মই দিছোঁ সৰু চামুচেৰে এক চামুচ নিমখ আৰু এক চামুচ হালধি এক চামুচ ৰিফাইন আৰু এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি অলপ টাইমৰ কাৰণে এনেকৈ ৰাখি দিম আৰু এইফালে মই দুটা বিলাহী দুটা পিঁয়াজ কেইফোটামান নহৰু আৰু জলকীয়া দুটা সৰু সৰুকৈ গোটেইকেইটা কাটি লৈছোঁ পটলকেইটা টেন মিনিটছমান থোৱাৰ পাছতে এতিয়া মই ফ্ৰাই কৰি ল'ম মই ইয়াতে ৰিফাইন ব্যৱহাৰ কৰিছোঁ পটলকেইটা অলপ টাইম এনেকৈ ভাজি থাকিম সিজি যোৱালৈকে নিমখ আৰু হালধি আগতে দিয়া আছিলে সেইটো কাৰণে আৰু এক্সট্ৰাকৈ দিয়া নাই এতিয়া মই বেলেগ মছলাখিনি বনাই লৈ আৰু ইফালে মই এক বাতি দৈ লৈছোঁ আৰু ইয়াতে এক চামুচ জিৰা গুড়ি দি দিছোঁ এতিয়া দিম কাশ্মীৰ ৰেড চিলি পাউদাৰ এক চামুচ এতিয়া দি দিম এক চামুচ ধনিয়া পাউদাৰ এক চামুচ গৰম মছলা আৰু এক চামুচ মিট মছলা মিট মছলাটো একদম অপচনেল হয় নিদিলেও হয় আৰু নিমখ এক চামুচ আৰু এতিয়া মছলাখিনি দৈৰ লগত ভালকৈ মিক্স কৰি ল'ম এনেকৈ মিক্স কৰি ল'লে দৈখিনি ফাটি নাযায় আৰু ইয়াতে আপোনালোকে বেছি টেঙা দৈ ব্যৱহাৰ নকৰিব নহ'লে চব্জিখন বেছি টেঙা টেঙা লাগিব খাবলৈ আৰু এইফালে আমাৰ পটলকেইটা ফ্ৰাই কৰি হৈ গৈছে পটলকেইটা মই মাজেদি অলপমান ফালি দিলোঁ তেতিয়া সিজিবলৈ অকণমান সুবিধা হয় এনেকৈ আপোনালোকে ফালি দিব পাৰে তেতিয়া বেছি ভালকৈ সিজি যাব আৰু যোনটো মছলা সেইটো ভিতৰত সোমাই যাব আৰু সেইখিনি তেলতে মই এতিয়া যোনখিনি বিলাহী আছিলে সেইখিনি ভাজি ল'ম আৰু ইয়াতে দিলোঁ মই জিৰা কেইটামান গোটা জিৰা দিলোঁ আৰু পিঁয়াজ দিছোঁ যোনখিনি কাটি ৰাখিছিলোঁ গোটা জিৰা মানে পাঁচপুৰত দিয়া নাই গোটা জিৰা দিছোঁ মই আৰু এতিয়া এইখিনি ধুনীয়া ভাজি ল'ম অলপ টাইম পিঁয়াজখিনি যোনটো গ'ল্ডেন কালাৰ সেইটো নহালৈকে আৰু এতিয়া দি দিম ইয়াতে যোন কেটুকুৰা নহৰু থৈছিলোঁ সেই তিটুকুৰা নহৰু আৰু দেখিছে পিঁয়াজখিনি পূৰা গ'ল্ডেন কালাৰ আহি গৈছে আৰু যেতিয়ালৈকে মানে গ'ল্ডেন নহয় তেতিয়ালৈকে পিঁয়াজখিনি পূৰা সিজি নাযায় পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পাছতে ইয়াতে কাটি ৰখা বিলাহীখিনি দি দিম বিলাহীখিনি দি এইখিনি অলপ টাইম ভাজি ল'ম আৰু ইয়াতে মই দি দিম অলপ নিমখ বেছি নিমখ দিয়া নাই অলপেই দিছোঁ আৰু এক চামুচ হালধি আৰু এইখিনি অলপ টাইম ভাজি কাটি ৰখা যোন কেটুকুৰা জলকীয়া সেইকেইটা দি এই বিলাহীখিনি নিসিজালৈকে অলপ ভাজি ল'ম বিলাহীখিনি সিজি যোৱাৰ পাছতে ইয়াতে আদা নহৰু পেষ্ট দি দিছোঁ আৰু মিহিকৈ কাটি লোৱা অলপমান ধনিয়া পাত দি দিছোঁ বিলাহীখিনি সিজি যোৱাৰ পাছত ইয়াতে মই এতিয়া দৈখিনি দি দিম ইয়াতে কোনো ধৰণৰ পানী ব্যৱহাৰ কৰা নহয় সেইটো কাৰণে দৈৰ কুৱাণ্টিটিটো অলপ বেছি হ'লে ভাল আৰু দৈ আৰু বিলাহীখিনি মই এতিয়া ভালকৈ মিক্স কৰি ল'ম আৰু ইয়াতে মই গেছৰ ফ্লেমটো হাই ৰাখিছোঁ আপোনালোকে গেছৰ ফ্লেমটো হাই ৰাখিব তেতিয়া দৈখিনি ফাটি নাযায় আৰু এইখিনি অলপ টাইম উতলিবৰ কাৰণে ঢাকি দিম এইখিনি অলপ টাইম উতলাৰ পাছতে ইয়াতে পটলকেইটা দি দিম আপোনালোকে এই পটলকেইটা অলপমান আগতেও দিব পাৰে বা অলপমান পাছতো দিব পাৰে বটলকেইটাত মছলাখিনি সোমাই যাবৰ কাৰণে দহ পোন্ধৰ মিনিটমান মই আকৌ ভাজি ল'ম হাই ফ্লেমত দৈ মই বহুত দিছোঁ সেইটো কাৰণে মানে পানী ইউজ নকৰাকৈ বহুত বহুত দিহা গৈছে আৰু এইখিনি ভালকৈ উতলিবৰ কাৰণে দি দিম আৰু লাষ্টত মই এতিয়া দি দিছোঁ অলপমান গৰম মছলা সেইখিনি এতিয়া মই অলপমান টাইম এনেকৈ ৰাখি দিম উতলিবৰ কাৰণে আৰু অলপমান টাইম থোৱাৰ পাছতে এতিয়া দেখিছে এইখিনি ভালকৈ উতলি ধুনীয়া কালাৰ লৈ লৈছে আৰু ফাইনেলি আমাৰ পটল আৰু দৈ গাড়ীখন ৰেডি হৈ গৈছে আপোনালোকে এনেকৈ বনাই খাই চাব পটলৰ জেগাত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ভেন্দি আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ আপোনালোকে এনেকৈ বনাই খাই মোক জনাব কেনেকুৱা পালে এইটো খুব টেষ্টি ৰেচিপি হয় বহুত ভাল লাগে খাই এনেকৈ ট্ৰাই কৰি চাবচোন দেই আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰি দিব থেংক ইউ